নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই লমফেন টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই লমফেন টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ আৰু ইয়াৰ কোম্পানীটোৰ নাম কি, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, লমফেন টেবলেটটো মেনুফেকচাৰ কৰিছে RPG লাইফ সায়েন্স লিমিটেডে। ইয়াতে মুঠ 20টা টেবলেট আছে আৰু 20টা টেবলেটৰ মূল্য হ'ল 48 টকা 80 পইচা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, লমফেন টেবলেটত থকা কম্পজিশ্যনসমূহ হ'ল, ইয়াতে এটা ছিংগল কণ্টেইন আছে, ইয়াতে লুপেৰামাইড হাইড্ৰক্লৰাইড আছে 2 mg। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, লমফেন টেবলেটটো ডায়েৰিয়া বা পাতল পায়খানাৰ বাবে ব্যৱহাৰ কৰা হয়। যদি কোনো ব্যক্তিৰ বেক্টেৰিয়েল ইনফেকশ্যন হোৱাৰ ফলত পেটত ইনফেকশ্যন হয়, পেট ফুলি উঠে, ডায়েৰিয়া হয়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটো ডায়েৰিয়াৰ বাবে 100% কাৰ্যকৰী ঔষধ হয়। এই লমফেন টেবলেটটো আপোনালোকে শিশুক ব্যৱহাৰ নকৰাব। এই টেবলেটটো শিশুৰ বাবে নহয়। আপোনালোকে এডাল ব্যক্তিয়ে এটাকৈ টেবলেট দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব অথবা খোৱাৰ আগতেও ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই লমফেন টেবলেটটোৰ ৰিজাল্ট অতিকৈ বেছি। আপোনালোকে ব্যৱহাৰ কৰক, আপোনাৰ পেটত যিকোনো ধৰণৰ ইনফেকশ্যন দূৰ হ'ব, লগতে বন্ধুসকল আপোনাৰ ডায়েৰিয়া সমস্যা দূৰ হৈ যাব। বন্ধুসকল, এই লমফেন টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ভোক নলগা সমস্যা, মূৰ ঘূৰোৱা, বমিৰ ভাৱ, গেছ, অস্থিৰতা, হাৰ্টবাৰ্ণৰ সমস্যা, এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিছুমান সাৱধানতা অৱলম্বন কৰা উচিত, যেনেকৈ আপোনাৰ গৰ্ভৱতী মহিলা ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। আৰু এই টেবলেটটো শিশুৰ বাবে নহয়, শিশুক কেতিয়াও ব্যৱহাৰ নকৰাব। আৰু এই টেবলেটটো আপোনালোকে অভাৰড'জ ব্যৱহাৰ নকৰাব। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব। আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এই টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।